নমস্কাৰ, স্বাগতম জনাইছো পুৱাৰ বাতৰিলৈ। ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। এতিয়া বিতং খবৰ। বৃহস্পতিবাৰৰ দিনটোত ভীষণ ব্যস্ত থাকিব মুখ্যমন্ত্ৰী। দিনৰ ভাগত বিধানসভাৰ অধিৱেশনত উপস্থিত থাকি সন্ধিয়া 5 বজাত দিল্লীলৈ যাব হিমন্ত বিশ্ব শৰ্মা। 3 দিনত 2 বাৰ দিল্লী ভ্ৰমণ কৰা মুখ্যমন্ত্ৰীক এইবাৰ সংগ দিব নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিঅ' ৰিঅ'ই। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে নগা শান্তি চুক্তি আৰু আফস্পা সম্পৰ্কে আলোচনা কৰিব দুয়োগৰাকী মুখ্যমন্ত্ৰীয়ে। আলোচনাৰ পিছতে নিশাৰ ভাগত পুনৰ গুৱাহাটী পাবহি হিমন্ত বিশ্ব শৰ্মা। নাগালেণ্ডৰ মন জিলাত আছাম ৰাইফলছৰ নিৰ্বিচাৰ গুলীচালনাত 14টি তেজাল নগা ডেকাৰ মৃত্যু হোৱাৰ পিছত আফস্পা প্ৰত্যাহাৰৰ দাবী উঠিছে উত্তৰ পূবত। সেই দাবী সম্পৰ্কে দুয়োগৰাকী মুখ্যমন্ত্ৰীৰ সৈতে আলোচনা কৰাৰ সম্ভাৱনা আছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। মুঠতে আজিৰ দিনটোত ভীষণ ব্যস্ত থাকিব মুখ্যমন্ত্ৰীগৰাকী। দিনৰ ভাগত বিধানসভাৰ অধিৱেশনত উপস্থিত থাকি সন্ধিয়া 5 বজাত দিল্লীলৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। 3 দিনত 2 বাৰ দিল্লী ভ্ৰমণ কৰা মুখ্যমন্ত্ৰীক এইবাৰ সংগ দিব নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিঅ' ৰিঅ'ই। আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আছে ফোন লাইনত, অধিক জনাবলৈ। বিজু কুমাৰ ডেকা, অত্যন্ত গুৰুত্বপূৰ্ণ এটা দিন আজিৰ দিনটো। হয়, বৰদিনলৈ বেছিদিন নাই, মাজতে 2টা দিন বাকী আছে। এনে মুহূৰ্তত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে তাৎক্ষণিকভাৱে তলব কৰিছে অসমৰ মুখ্যমন্ত্ৰী তথা নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আৰু লগত তেওঁ লগত একেলগে যাব আজি সন্ধিয়া 5 বজাত চাৰ্টাৰ্ড ফ্লাইটেৰে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিঅ' ৰিঅ'। আৰু এই মুহূৰ্তত ক'ব বিচাৰিম যে NSCNৰ মূল গোট ইছাক মুইভা গোটৰ মুৰব্বী থিংগালেং মুইভা ইতিমধ্যে দিল্লীত 2 মাহ বাহৰ পাতি আছিল, কিন্তু তেওঁ বৰদিনৰ বাবে ইতিমধ্যে আহি ডিমাপুৰত উপস্থিত হৈছে কেনহেব্ৰনত। আৰু যি আলোচনাত প্ৰক্ৰিয়া চলি আছিল 7টা বিদ্ৰোহী সংগঠনৰ উমৈহতীয়া গোট NNPG, সেই NNPG গোটটো ভাৰত চৰকাৰৰ সৈতে পৃথক পতাকা আৰু পৃথক সংবিধানৰ অবিহনে তেওঁলোকে চুক্তিত স্বাক্ষৰ কৰিবৰ বাবে সাজু হৈ আছে, কিন্তু NSCNIM থিংগালেং মুইভা নেতৃত্বাধীন গোটটোৱে কিন্তু পৃথক পতাকা আৰু পৃথক সংবিধান নোহোৱাকৈ ভাৰত চৰকাৰৰ সৈতে চূড়ান্ত চুক্তিত স্বাক্ষৰ কৰিবৰ বাবে তেওঁলোক নাৰাজ, যাৰ ফলশ্ৰুতিত গোটেই বিষয়টো গেঠেলা মাৰি আছে। আৰু এনে মুহূৰ্তত নেডাৰ আহ্বায়ক তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক বিশেষভাৱে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বিশেষ দায়িত্ব দিছে বিষয়টো মধ্যস্থতা কৰিবৰ কাৰণে। আৰু ইতিমধ্যে এবাৰ ডিমাপুৰলৈ গৈ NSCNIMৰ মুৰব্বীগৰাকীক তেওঁ সাক্ষাৎ কৰি আলোচনাতো বহিছে, নেফিঅ'ৰ সৈতে প্ৰায় 3বাৰ তেওঁ বৈঠকত বহিছে, কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সৈতে 5বাৰকৈ ইতিমধ্যে আলোচনাত মিলিত হৈছে। তাৰ পাছত আজি তাৎক্ষণিকভাৱে তেওঁক মাতি পঠোৱা হৈছে, সন্ধিয়া 5 বজাত তেওঁ যাব। আৰু তাৰ আগতে আজি চতুৰ্থটো দিন শীতকালীন অধিৱেশন অসম বিধানসভাৰ, আজি তাতো উপস্থিত থাকিব। তাৰ লগতে বিভাগীয় বহুকেইটা কাম আছে মুখ্যমন্ত্ৰী। মুঠতে আজি ভীষণ ব্যস্ত, আজি গোটেই দিনটো ব্যস্ত থাকিব। বিধানসভাৰ অধিৱেশনত তাত থাকিব, তাৰপাছত চৰকাৰী কাম কাজ আছে, বহুকেইটা ফাইল চাবলগীয়া আছে। তাৰপাছত সন্ধিয়া 5 বজাত তেওঁ নেফিঅ'ৰ সৈতে গুৱাহাটী বিমানবন্দৰৰ পৰা চাৰ্টাৰ্ড ফ্লাইটেৰে নতুন দিল্লীলৈ যাব। তাৰপাছত অমিত শ্বাহক লগ কৰি মাজনিশাই চাৰ্টাৰ্ড ফ্লাইটেৰে আকৌ তেওঁ গুৱাহাটী দিছপুৰলৈকে উভতি অহাৰ কথা। তাৰপাছত অহাকালি আকৌ তেওঁ অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ অন্তিমটো দিনত তেওঁ উপস্থিত থকাৰ কথা। বিজু কুমাৰ ডেকা, নৱবৰ্ষ, এফালে বৰদিন, এই উৎসৱমুখৰ বা আনন্দমুখৰ পৰিৱেশৰ মাজতে কিবা এটা ভাল খবৰ অহাৰ সম্ভাৱনা আছে নেকি বাৰু? বিষয়টো অতি জটিল। অটিঙৰ যি ঘটনা, মন জিলাৰ অটিঙতে যিটো ঘটনা সংঘটিত হৈ গ'ল, 21 নং পাৰা ৰেজিমেণ্ট পাৰা স্পেচিয়েল ফ'ৰ্চ কমাণ্ডোৱে নিৰীহ 14গৰাকীকৈ কন্যাক নাগাক হত্যা কৰাৰ পাছত গোটেই নাগালেণ্ড উত্তপ্ত হৈ আছে। অটিং মন, বিশেষকৈ ইষ্টাৰ্ণ নাগালেণ্ড, ENPO অধ্যক্ষিত সেই অঞ্চলচোৱাত, কন্যাক ট্ৰাইবৰ অধ্যক্ষিত অঞ্চলচোৱাতে এতিয়াও তাত আন্দোলন চলি আছে, প্ৰতিবাদ চলি আছে আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্টৰ বিৰুদ্ধে, তাক বাতিল কৰাৰ দাবীত তাত আন্দোলন অব্যাহত আছে, প্ৰতিবাদ অব্যাহত আছে। প্ৰায় প্ৰতিদিনেই প্ৰতিবাদী সভা সেই অঞ্চলচোৱাত চলি আছে, আৰু বৰদিনলৈ মাজত বেছিদিন নাই। এনে সন্ধিখনত কেন্দ্ৰীয় চৰকাৰে গোটেই বিষয়টো নগা জাতি কেনেকৈ সন্মান যাচি সেই বিষয়বোৰৰ পৰা আঁতৰাই আনি এক ভাল বাৰ্তা দিব পৰা যায় সেইটো লৈ আচলতে
আজি নিশাৰ ভাগত এক বৈঠক আহ্বান কৰা হৈছে দুয়োগৰাকী মুখ্যমন্ত্ৰী নাগালেণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীও ইতিমধ্যে আপচা আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট প্ৰত্যাহাৰ কৰিব লাগে বুলি ঘোষণা কৰি থৈ আহিছে আৰু বিধান তেওঁলোকৰ নাগালেণ্ড বিধানসভাতো ইতিমধ্যে আজি তিনি চাৰিদিনৰ আগত এক বিল পাছ কৰি প্ৰস্তাৱ গ্ৰহণ কৰিছে এই গোটেই বিষয়খিনি লৈ সবিস্তৰে আলোচনা কৰিব যে বৰদিনত কিবা দিব পৰা যায় নেকি কিবা বিশেষ বাৰ্তা নগা জাতিক এইটো এতিয়াই কব পৰা অৱস্থাত নাই কাৰণ আমি যোৱা বিশ পঁচিশ বছৰে এই বিষয়টো বৰদিন আহিলে পঁচিছ ডিচেম্বৰ আহিলে এটা বাৰ্তা নতুন দিল্লীয়ে দিব নেকি নগা জাতিক এনেধৰণৰ চৰ্চা চলি আহিছিল কিন্তু এতিয়ালৈকে আমি যোৱা বিশ পঁচিশ বছৰে একো দেখা নাই এতিয়া এই জটিল সন্ধিখনত কেন্দ্ৰীয় গৃহমন্ত্ৰী বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্দেশত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কি বিশেষ উদ্যোগ গ্ৰহণ কৰিব আৰু আজি দুয়োগৰাকী মুখ্যমন্ত্ৰীক বহাই লৈ কেনেধৰণৰ চৰ্চা কৰিব সেইটো এতিয়াই ক'ব পৰা অৱস্থাত নাই নিশ্চয় ধন্যবাদ জনাইছো আপোনাক এইখিনি তথ্যৰ বাবে এইবাৰ মৰিগাঁৱত নিশাৰ ভাগত আৰক্ষীৰ এনকাউণ্টাৰৰ খবৰ পাঁচ ছয় আৰু সাত বছৰীয়া তিনিটি শিশুক ধৰ্ষণৰ অভিযোগ উঠা ৰজনী দৈমাৰী বলি হ'ল অসম আৰক্ষীৰ এনকাউণ্টাৰৰ বিশ ডিচেম্বৰত শিশু তিনিটি বলি হৈছিল ধৰ্ষণৰ অভিযোগ উঠিছিল ৰজনী দৈমাৰীৰ বিৰুদ্ধে কিন্তু সেইদিন ধৰি পলাতক হৈ থকা ৰজনী বুধবাৰে জালত পৰিছিল মৰিগাঁও আৰক্ষীৰ গ্ৰেপ্তাৰৰ পিছতে তদন্তৰ বাবে নিওঁতে আৰক্ষীৰ জিম্মাৰ পৰা পলোৱাৰ চেষ্টা কৰিছিল ৰজনীয়ে তেতিয়াই গৰজি উঠিল আৰক্ষীৰ পিষ্টল আৰক্ষীৰ গুলীয়ে আঘাত কৰিলে ৰজনীক দুটা গুলীৰ আঘাতত ঠাইতে ঢলি পৰে ৰজনী আৰু সম্প্ৰতি চিকিৎসাধীন হৈ আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত আমাৰ সতীৰ্থ সাংবাদিক পৱনজ্যোতি ডেকা আছে ফুল লাইনত অধিক জনাবলৈ পৱনজ্যোতি পুনৰ আৰক্ষীৰ পিষ্টল গৰজি উঠিল অপৰাধীৰ বিৰুদ্ধে নিশ্চয়কৈ প্ৰাঞ্জল যোৱা বিশ ডিচেম্বৰ তাৰিখে ৰজনী দৈমাৰী বুলি কোৱা যিজন লম্পট সেই লম্পটটোৱে আচলতে তিনিগৰাকী শিশুক ধৰ্ষণ কৰিছিল আৰু পৰৱৰ্তী সময়ত শিশুকেইটাৰ পৰিয়ালে কথাটো গম পায় আৰু আৰক্ষীক অৱগত কৰে আৰু সেই জঘন্য কাণ্ড সংঘটিত কৰি আচলতে ৰজনী দৈমাৰী পলাই আছিল আৰু যোৱা কালি লাহোৱাল আৰক্ষীয়ে এই লম্পটোক ধৰিবলৈ সক্ষম আৰু সক্ষম হোৱাৰ পিছত আৰক্ষী জিম্মাত আছিল আৰু তেওঁক আচলতে কেনেকৈ ক'ত কেনেকৈ ধৰ্ষণ কৰিছিল সেই চাবলৈ গৈছিল আৰক্ষীৰ দল এটা আৰু সেই দলৰ গাড়ীৰ পৰা আচলতে ই পলাবলৈ চেষ্টা কৰাত দুজাই গুলি ভৰি লাগে আৰু বৰ্তমান গুৱাহাটী জি এম চিত চিকিৎসাধীন হৈ আছে এই লম্পটো পৱনজ্যোতি ডেকা লগতে এইটো কথাও জানিব বিচাৰিছোঁ যে এইগৰাকী ৰজনীয়ে স্বীকাৰোক্তি দিছেনে আৰক্ষীৰ সন্মুখত নিশ্চয়কৈ প্ৰাঞ্জল আচলতে আৰক্ষীৰ সন্মুখত তেওঁ স্বীকাৰ কৰিছে যে ঘটনাটো সংঘটিত কৰাটো হয় আৰু আমাৰ কেমেৰাৰ সন্মুখতো আচলতে মাত্ৰ তেওঁ বাদ দিব ওলাইছিল কিন্তু আৰক্ষী আচলতে আৰক্ষীয়ে সেই ব্যৱস্থা কৰি নিদিলে যাৰ ফলতে আচলতে তেওঁৰ পৰা এই কথাটো উলিয়াব পৰা নগ'ল কিন্তু আৰক্ষীৰ আগত এই জেৰা আৰক্ষীৰ জেৰাত এই লম্পটোৱে আচলতে স্বীকাৰ কৰিছে যে মই সেই অপকৰ্মটো কৰাটো হয় প্ৰাঞ্জল ধন্যবাদ জনাইছোঁ পৱনজ্যোতি এইখিনি তথ্যৰ বাবে আৰু এটা অপৰাধী যিটো অপৰাধীয়ে ইতিমধ্যে স্বীকাৰোক্তি প্ৰদান কৰিছে অতি জঘন্য কাম সংঘটিত কৰিছিল কিন্তু পলায়ন কৰিবলৈও চেষ্টা কৰিছিল আৰক্ষীৰ জিম্মাৰ পৰা সেই সময়তে আৰক্ষীৰ পিষ্টল গৰজি উঠিল এনকাউণ্টাৰ কৰা হ'ল বৰ্তমান এই আঘাতপ্ৰাপ্ত ৰজনী দৈমাৰী নামৰ লম্পটটোক বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত ভৰ্তি কৰোৱা হৈছে চিকিৎসাৰ বাবে এইবাৰ কলগাছিয়াৰ ৰাজপথত মাৰপিটৰ খবৰ খেদি খেদি এদলে আক্ৰমণ কৰিলে আন এদলক দুটা দলৰ সংঘাতত আহত হৈছে পাঁচজন লোক কলগাছিয়া চিনেমা হল মাৰ্কেটত বুধবাৰে নিশা সংঘটিত হয় দুটা ফৈদৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা মনাকখা গাঁৱৰ আজগৰ আলী আৰু তেওঁৰ দুই পুত্ৰ বকুল আৰু মুকুলে প্ৰহাৰ কৰিলে কলগাছিয়া গাঁৱৰ ৰাজীবুল আৰু মীনহাজুলৰ লগতে আন কেইজনমান যুৱকক কাঠ ব্যৱসায়ক কেন্দ্ৰ কৰি সংঘটিত হৈছে এই মাৰপিটৰ ঘটনা বুধবাৰে দুপৰীয়াৰ ভাগত কাঠ বেপাৰী দুই ফৈদৰ মাজত লাগিছিল সংঘাত তাৰেই পৰিণতিত নিশা ঘৰলৈ উভতি যোৱাৰ বাটত গাঁৱৰ ৰাজীবুল আৰু মীনহাজুলৰ বাট আগচি প্ৰহাৰ কৰিলে আজগৰ আলীৰ লগতে দুই পুত্ৰই মাৰপিটৰ ঘটনাত আহত হোৱা লোককেইজনক নিশাৰ ভাগতেই ভৰ্তি কৰোৱা হৈছে বৰপেটা অসামৰিক চিকিৎসালয়ত চিকিৎসা চলি থকাৰ মাজতে ভুক্তভোগীয়ে কলগাছিয়া থানাত দাখিল কৰিছে এজাহাৰ ভুক্তভোগীৰ গোচৰ পঞ্জীয়ন কৰি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত এই তদন্তত আৰক্ষীয়ে সহায় লৈছে মোবাইলত বন্দী হোৱা মাৰপিটৰ দৃশ্যাৱলী
আজগর লড়া আর আজগর তিনটা দুটা লড়া আর বাপেক আর বাচ্চা ইহতে মিলি আমার গোটেই কেটাক পিটলাক। আপনার কোনে মারিছে? আমাক মারিছে আজগর, আজগরের লড়া বুকুল আর মুকুল। কি বিচারে এটা? এটা যদি উচিত বিচারটু দিয়ে আজি দিব নহলে আমি কেস করি। মারপিটটা কি হল? মারপিট হলে ইহতর কাঠর লই কিবা ভেজাল ইহতর, কিন্তু আমার লড়াটোর লগতো কোনো জট নাই, আমার লগতো জট নাই। আমি মীমাংসা করে দিছিল আগতে, আর আপনাদের আগতেও গম পায় আজগরের বিষয়ে আগতে যে আপনার এই আমিনুলের লগত লাগছিল, এই মানুষটা আগরপরাই দুষ্ট। রাজধানী এক্সপ্রেসের আর্হিত সজা গোয়ালপাড়ার এখন সরকারি বিদ্যালয় এটা সকলের বাবে আকর্ষণের কেন্দ্রবিন্দু হয়ে পড়েছে। শেহতীয়াকৈ সোশ্যাল মিডিয়াতেও চর্চিত এই বিশেষ বিদ্যালয়, ব্যক্তিগত খণ্ডর বিদ্যালয়ের সঙ্গে সমানে ফেৰ মারিবলে সক্ষম হওয়া গোয়ালপাড়ার কৃষ্ণায় আসুডুবি প্রাথমিক বিদ্যালয়খনে সম্প্রতি আকর্ষিত করেছে শৈক্ষিক মহলের ছাত্র ছাত্রীক। এগারী প্রধান শিক্ষকর নিজা প্রচেষ্টাত অনন্য রূপ লাভ করেছে বিদ্যালয়খনে, সম্পূর্ণ নিজা খরচে সজাই তুলিছে বিদ্যালয়খন। কার্যালয় গৃহটো রেলর ইঞ্জিনর আর শ্রেণী কোঠাসমূহ একো একোটা দবা সদৃশক সজাই তোলা হয়েছে। 1950 চনত স্থাপিত কৃষ্ণার আশুডুবি প্রাথমিক বিদ্যালয়ের প্রধান শিক্ষক অশোক নাথে ব্যক্তিগত প্রচেষ্টাত রাজধানী এক্সপ্রেস রেলগাড়ির আর্হিত সজাই তুলিছে বিদ্যালয়ের শ্রেণীকোঠাসমূহ। ব্যক্তিগত খণ্ডর বিদ্যালয়ের পরিবর্তে ছাত্র ছাত্রীসকলক সরকারি বিদ্যালয়ের প্রতি আকর্ষণের চেষ্টা প্রধান শিক্ষকগুলির, যে সময় ব্যক্তিগত খণ্ডর বিদ্যালয়ের প্রতি অভিভাবক তথা ছাত্র ছাত্রীসকল আকৃষ্ট হয়েছে, তেনে সময়তে এই সরকারি বিদ্যালয়ের আটকধুনিয়া রূপে মোহিত করেছে শৈক্ষিক মহলক। আনহাতে ব্যক্তিগত খণ্ডর বিদ্যালয় এরি সরকারি এই প্রাথমিক বিদ্যালয়খনলে ঢাপলি মেলিছে ছাত্র ছাত্রীসকলে। ইফালে বিদ্যালয়ের শিক্ষক শিক্ষয়িত্রীসকলে ব্যক্তিগত বিদ্যালয়ের দরে ছাত্র ছাত্রীসকলক প্রদান করে আহিছে শিক্ষা, গুণগত শিক্ষার মান উন্নত করার উপরই প্রদান করেছে নৈতিকতার শিক্ষাও। শেহতীয়াকৈ বিদ্যালয়খন আরো অধিক সুন্দর রূপত সজোৱাৰ বাবে বহু পরিকল্পনা গ্রহণ করেছে প্রধান শিক্ষকগৰাকীয়ে। এই বিদ্যালয়খনে কেবল যে ছাত্র ছাত্রী আর অভিভাবকরেই দৃষ্টি আকর্ষণ করেছে তেনে নহয়, স্থানীয় লোকসকলের সেলফি পয়েন্ট হয়ে পড়েছে এই বিদ্যালয়খন। অধিক জানাব আমার সতীর্থ সাংবাদিক অরূপ নাথে। যদিও বা মোৰ পিছফালে আপোনালোকে ৰাজধানী এক্সপ্ৰেছৰ ইঞ্জিনটো প্ৰত্যক্ষ কৰিছে, এয়া প্ৰকৃতাৰ্থত কিন্তু এখন ৰেল নহয়, প্ৰকৃতাৰ্থত এয়া এখন চৰকাৰী প্ৰাথমিক বিদ্যালয়হে। আৰু কৃষ্ণাৰ আসুডুবিত আছে এই বিদ্যালয়খন। আৰু এই বিদ্যালয়খনৰ এই যি ৰূপ আপোনালোকে দেখিবলৈ পাইছে, যে ৰাজধানী এক্সপ্ৰেছ সদৃশ বিদ্যালয়খন সজাই পৰাই তুলিছে প্ৰধান শিক্ষকগৰাকীয়ে, আৰু ইয়াৰ মূলতে হৈছে আচলতে ছাত্ৰ ছাত্ৰীসকলক এই বিদ্যালয়ৰ প্ৰতি বা পাঠদানৰ প্ৰতি আকৰ্ষিত কৰাৰ মূল উদ্দেশ্য। আৰু আসুডুবি প্ৰাথমিক বিদ্যালয়ৰ যি প্ৰধান শিক্ষকগৰাকী আছিলে অশোক নাথ, আৰু তেখেতৰ একক প্ৰচেষ্টাত আচলতে এই প্ৰাথমিক বিদ্যালয়খন যিমানবোৰ ঘৰ আছিলে আচলতে গোটেই ঘৰখন ৰাজধানী এক্সপ্ৰেছ সদৃশ বনাই তুলিছে তেখেতসকলে, সজাই পৰাই তুলিছে। আৰু গোটেই শ্রেণীকোঠাসমূহ যদি আমি প্রত্যক্ষ করো, শ্রেণীকোঠাসমূহ যদি আমি চাও, তেতিয়াহলে একো একোটা দবা সদৃশ তেখেতসকলে সজাই পড়াই তুলিছে। গতিকে প্রধান শিক্ষকগৰাকী আমার হাতে আছে, তেখেতৰ পৰা পোনে পোনে জানিব কাৰণে চেষ্টা করিম এই বিষয়ে, কিহৰ কাৰণে কেনেকৈ মনলৈ আহিলে আসলে এই যি রূপ আপোনালোকে দিলে? নমস্কার লব নিউজ 18লৈ মোৰ সহস্র প্রোগ্রাম। আসলতে মোৰ বহুদিনৰ পৰাই এটা মনত এটা ভাব আছিল যে যিকোনো বিদ্যালয়ত কাম কৰিলো, তাৰমানে স্কুলখন কেনেধৰণে সজাই পৰাই লৈ ছাত্ৰ ছাত্ৰীক স্কুলমুখী কৰাৰ কাৰণে এটা মোৰ হেঁপাহ আছিল, যে স্কুলবিলাকত মানে এনেধৰণৰ হৈ গৈছে, ল'ৰা ছোৱালীৰ সংখ্যা তেনেই তাকৰ হৈ গৈছে, তে সেয়ে মই ভাবিলোঁ যে স্কুলখনক যদি আমি ভালকৈ সজাই পৰাই তুলি ল'ব পাৰোঁ, তেতিয়াহ'লে হয়তো ল'ৰা ছোৱালীখিনি আকৰ্ষিত হৈ ল'ৰা ছোৱালী বিদ্যালয়মুখী হ'ব। সেইটো আশা লৈয়ে মই মোৰ ধাৰণা কৰিলোঁ যে মই এটা কনচেপ্ট ললোঁ যে ৰাজধানী এক্সপ্ৰেছৰ যিটো ৰঙা ৰং, সেই ৰঙা আৰু সেই বগা, সেইটো ৰঙৰ দ্বাৰাই হয়তো ল'ৰা ছোৱালী এটা আকৰ্ষিত হ'ব। সেই আকৰ্ষিত মন লৈয়ে মই মিস্ত্ৰী মাতি আনি মই ৰংটো কৰাই ল'লোঁ। গোটেই শ্ৰেণী কথাকেইটা যোন মিলাই কিমান ছাত্ৰ ছাত্ৰী আছে? 293 জন।
নিশ্চয়কৈ এয়া শুনিবলৈ পাইছে 293গৰাকী ছাত্ৰ ছাত্ৰী অধ্যয়নৰত এইখন বিদ্যালয়ত। আৰু যিখিনি সময়ত আচলতে চৰকাৰী বিদ্যালয় একাংশ বিদ্যালয় আচলতে পুতৌ লগা এক অৱস্থা সৃষ্টি হৈছে, য'ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা যথেষ্ট নগণ্য। আৰু সেইখিনি সময়তে আচলতে 293গৰাকী ছাত্ৰ ছাত্ৰীৰে এই স্কুলখন আচলতে ভৰি আছে। তাৰ উদ্দেশ্য হৈছে আকৰ্ষণ কৰিবৰ কাৰণে সক্ষম হৈছে ছাত্ৰ ছাত্ৰী তথা অভিভাৱকক। শিক্ষয়িত্ৰী এগৰাকী আছে বাইদেউ, এইফালে আহিলে অকণমান সুবিধা হ'ব, কি ক'ব, কেনেকুৱা লাগিছে? নমস্কাৰ, মোৰ নাম সোণালী ভৌমিক, মই এইখন বিদ্যালয়ত সহশিক্ষয়িত্ৰী হিচাপে কাম কৰি আছোঁ। এইখন বিদ্যালয়ত এনেকৈ সজাই তোলাৰ আমাৰ মূল উদ্দেশ্যটো হৈছে ছাত্ৰ ছাত্ৰীক কেনেকৈ আকৰ্ষণ কৰিব পাৰি স্কুললৈ। তাৰ বাবে মই আমাৰ প্ৰধান শিক্ষকগৰাকীক বহুত ধন্যবাদ জনাইছোঁ, তেখেতৰ বাবে হয়তো আমি এনেকৈ বিদ্যালয়খন সজাব পাৰিছোঁ। আৰু আমাৰ আৰু বহুত পৰিকল্পনা আছে যিটো আমি ভাবিছোঁ আগলৈ কৰিম, আশা কৰিছোঁ চাওঁ কিমান দূৰ সফল হওঁ। আৰু আমাৰ এটাই লক্ষ্য যে ল'ৰা ছোৱালীখিনিক ভালকৈ শিক্ষা প্ৰদান কৰিব লাগে। ধন্যবাদ অৰূপনাথ। ইফালে দুধনৈত হাতী মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিছে। সন্ধিয়া হ'লেই খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা কেইবাটাও পোৱালীসহ হাতীৰ বৃহৎ এটা জাক বাহিৰলৈ ওলাই আহি উপদ্ৰৱ চলায়। বুধবাৰে নিশা দুধনৈৰ নিকটৱৰ্তী লেলা সগুনবাহী গাঁৱত বন্যহস্তীয়ে এটা বাসগৃহ ভঙাৰ লগতে এখন ব্যৱসায়িক প্ৰতিষ্ঠানো ভাঙি লণ্ডভণ্ড কৰে। আনহাতে হাতীৰ জাকটোৱে মাছ জাখিলিত উদং কৰে এখন তৈল খেজুৰ আৰু এখন কলৰ বাগান। হাতীয়ে কল আৰু তৈল খেজুৰ খেতি বিনষ্ট কৰাত এতিয়া মূৰে কপালে হাত দিব লগা হৈছে কৃষকসকলে। বন্যহস্তীৰ উপদ্ৰৱত গাঁওবাসীয়ে কটাব লগা হৈছে বিনিদ্ৰ ৰজনী। আহি মানে এই মোৰ বাগান আহি সোমাইছে, তাৰপিছত খাই ৰাতিপুৱাই ওলাই গৈছে। কিমানমান খেতি নষ্ট কৰিছে? কিমান মানে কলগছ মানে 3000 আছিল, তাৰপিছত অইল পাম্প 170 আছিল, গোটাই একেবাৰে শেষ খতম চাফা কৰিছে। ক্ষতি কিমান হ'ব? লছ 2 লাখৰ ওচৰ হ'ব। এইবাৰ ডিমৌত সংঘটিত হৈছে এক করুণ ঘটনা। এখন প্রাথমিক বিদ্যালয়ত উদ্ধার, বিদ্যালয়খনৰ এই প্রধান শিক্ষকৰ মৃতদেহ বিদ্যালয়ৰ এটা কোঠাত চিপ লৈ থকা অৱস্থাত শিক্ষকজনৰ মৃতদেহ উদ্ধাৰৰ পিছতেই সৃষ্টি হৈছে চাঞ্চল্যৰ। অত্যধিক কামৰ বোজা চৰম সিদ্ধান্ত ললে এজন প্রধান শিক্ষকে। ডিমৌত সংঘটিত হৈছে এই করুণ ঘটনা। বুধবাৰে কামৰ বোজা সহিব নোৱাৰি আত্মহত্যাৰ পথ বাছি ল'লে এজন প্ৰধান শিক্ষকে। পুৱা চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হ'ল ডিমৌৰ লক্ষ্মী পথাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক কালীপ্ৰসাদ চেতিয়াৰ মৃতদেহ। একাংশ লোকৰ অনুমান অনুসৰি চৰকাৰে প্ৰদান কৰা ৰিমছ এপ পৰিচালনা কৰাত ব্যৰ্থ হোৱাৰ বাবেই হতাশ হৈ আত্মহত্যাৰ পথ বাছি লয় চেতিয়াই। তেওঁ কিয় এই কাৰ্যটো কৰিলে? যদি সঁচাকৈয়ে নোৱাৰিছিলে বা আমাক সহায় ল'লেহেঁতেন, আমি নিশ্চয় তেওঁ সহায় কৰিলোহেঁতেন। পুৰণা শিক্ষকখিনি সিমান আমাৰ মোবাইলৰ ক্ষেত্ৰত, আজিৰ যুগত যিটো মোবাইলৰ যিটো হেৰি, সেইটোত আমাৰ ইমান এক্টিভ নহয়, আমিও ইমান এক্টিভ নহয়। আমি পুৰণা শিক্ষকখিনি যথেষ্ট আমি হীনমান্যতাত ভুগিছোঁ, যে তেওঁলোকে যিখিনি আমাক মোবাইলত কৰিবলৈ দিছে, স্কুলৰ এটেণ্ডেণ্ট দিয়াৰ পৰা আপোনাৰ স্কুলৰ যিখিনি বিভিন্ন ডাটা সম্পূৰ্ণ বিচাৰি থাকে, সেইটো সেনেকুৱাখিনি সমস্যাতে তেওঁ আত্মহত্যা কৰিছে বুলি মোৰ সন্দেহ। জানিব পৰা মতে ৰাজ্যৰ শিক্ষা বিভাগে বিদ্যালয়সমূহৰ শিক্ষকসকলক ৰিমছ এপযোগে অনলাইন উপস্থিতিৰ নিৰ্দেশ দিছিল, কিন্তু ভালদৰে মোবাইল ব্যৱহাৰ কৰিব নজনা প্ৰধান শিক্ষক কালীপ্ৰসাদ চেতিয়াই এপটো ব্যৱহাৰ কৰিব পৰা নাছিল। সহকৰ্মীৰ আগতো দুখ প্ৰকাশ কৰিছিল এপটো ব্যৱহাৰ কৰিব নজনাৰ বাবে। ডিপ্ৰেছত ভুগিছিল শিক্ষা ডিপাৰ্টমেণ্টে চব নেটৱৰ্কিং ব্যৱস্থাটো কৰিছে, মোবাইলৰ মাধ্যমেৰে যিটো ব্যৱস্থা আছে, কিন্তু তেওঁ একচুৱেলি মোবাইলৰ নেটৱৰ্কিং ক্ষেত্ৰত একেবাৰে জিৰ' আৰু তেওঁ প্ৰত্যেক দিনাখনে যিটো ইনফৰ্মেশ্যন ডিপাৰ্টমেণ্টক দিব লাগে সেইখিনি তেওঁ দিব নোৱাৰে। হয়তো আমি সেই ক্ষেত্ৰত আমি বিশেষভাৱে সন্দেহ প্ৰকাশ কৰিছোঁ। এই ঘটনাই শিক্ষক সমাজক শোকাহত কৰাৰ লগতে ডিমৌত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। পুৱা ডিমৌ আৰক্ষী উপস্থিত হৈ প্ৰধান শিক্ষকজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে শিৱসাগৰলৈ প্ৰেৰণ কৰে। সেইবিলাকত আমি কেমেৰাটো এলাউ কৰিবই লগা হয়, তো এলাউ নকৰিলে তাত বিভিন্ন ধৰণৰ পাৰমিশ্যনখিনি নিদিলে সেই এপবিলাক আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ। গতিকে আমি দেশী বিদেশী মাল্টিনেশ্যনেল কোম্পানীৰ এপ যেতিয়া ব্যৱহাৰ কৰিয়ে আছোঁ, শিক্ষা বিভাগৰ এপ এটা ব্যৱহাৰ কৰিব নোৱাৰাৰ কোনো কাৰণ থাকিব নোৱাৰে। ডিমৌৰ পৰা কৃষ্ণজ্যোতি ৰাইডঙীয়াৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। পুনৰ স্বাগতম। মানস ৰাষ্ট্ৰীয় উদ্যানত জীপ ছাফাৰীৰ সময়ত ভয়ংকৰ ঘটনা। বাঁহবাৰী ৰেঞ্জত পৰ্যটকৰ বাহনলৈ চোঁচা ল'লে এটা প্ৰকাণ্ড মতা গড়ে, তাৰপিছতেই আতংকিত হৈ পৰে পৰ্যটকসকল।
আগে আগে পর্যটকের বাহন, পিছে পিছে মতা গড়ের সূচা, কঠমপি রক্ষা পড়ল পর্যটক। বছরের বিদায়ক্ষণত মানস রাষ্ট্রীয় উদ্যানলে আহিছে পর্যটক, উপভোগ করেছে রাষ্ট্রীয় উদ্যানখনের নান্দনিক দৃশ্য। তার মাজতে সংঘটিত হল এক ভয়ঙ্কর ঘটনা। ইখনের পিছত সিখন পর্যটকের বাহনলে চুচা ললে প্রকাণ্ড গড়ে। বাহবাড়ী রেঞ্জত জিপ সাফারি চলি থাকার সময়তে সংঘটিত হয়েছে এই শিহরণকারী ঘটনাট। কেমেরাত বন্দী হয়েছে গড়ে পর্যটকের বাহনক খেদি যার ভয়ঙ্কর দৃশ্য। দেড় কিলোমিটার পর্যন্ত পর্যটকের গাড়ি খেদিলে এইটো প্রকাণ্ড গড়ে। মেল রাইনো তো অল্প এগ্রেসিভ মোডত আছে, আর যেহেতু ওয়াইল্ড লাইফ হেবিটেট তো কিছু তখন মানে তেনে হলে বা যে ধর ওয়াইল্ড লাইফের ভিতর কিছু রুল থাকে, যে কালারফুল টি শার্ট বা তেনে কিনা কিনি পিঁধিলে সিহতে মানে অল্প খং করে। ইয়ার পূর্বে গড়টে আক্রমণের লক্ষ্য করে লৈছিল এজন যুবকক। গড়ে চোচা লওয়ার পিছতে গছত উঠি কথমি প্রাণ রক্ষা করে যুবকজনে। ইপিনে মতা গড়টোর এনে রুদ্রমূর্তি দেখে আতঙ্কিত হয়ে পড়ে মানস রাষ্ট্রীয় উদ্যানলে অহা পর্যটক সকল। অবশ্যই ভয়ঙ্কর ঘটনাত সৌভাগ্যক্রমে হতাহত হওয়া নাই কোনো লোক। মুসলপুরের পর মনোহর রাজবংশী, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। এতিয়া ফুলের খেতিরে স্বাবলম্বী হয়েছে এখন গাঁৱৰ বাসিন্দা। ফুল আর ফুলের ব্যবসায়ের বাবে এতিয়া বিখ্যাত হয়ে পড়েছে কোকরাঝারের কুসুমবিল গাঁও। গাঁওখনের প্রতিটি পরিয়ালের ঘরতে আছে বিভিন্ন প্রজাতির ফুলের খেতে। যিনিয়ে চকু যায় তিনিয়ে দেখবলে পাওয়া যায় ফুল আর ফুল। রঙা, নীলা, হালধিয়া, গোলাপী, ক্রিসেন্থিমাম, ইন্দ্রমালতী, কেলেন্ডুলা, মেরিগোল্ডর সুগন্ধিরে আমূলমোলাই থাকে কুসুমবিল গাঁওয়ের প্রতিঘর বাসিন্দার চোতাল আর বাড়ি। এয়া হল এক নান্দনিক দৃশ্য। এই খবর আমি জানাই থাকিম, তার মাজত আন কেটামান খবর আপনার জানাব বিচারিছো। যেহেতু অসম আর মেঘালয় মুখ্যমন্ত্রীর মাজত আলোচনার বিষয়টি কালি উত্থাপন হয়েছিল আর দুই রাজ্য মুখ্যমন্ত্রী আলোচনা করলে, আর বিশেষ সীমা সমস্যা সমাধানের বাবে বিশেষ উদ্যোগ গ্রহণ করা হয়েছে আর তার বাবে এই আলোচনা অনুষ্ঠিত হয় অসম আর মেঘালয় সরকারের মাজত। সীমা সমস্যাক লৈ গুৱাহাটীত অসম মেঘালয় সরকারের বৈঠক, দুই রাজ্যের মুখ্যমন্ত্রীর উপস্থিতিত ছয় বিবদমান এলাকাক লৈ হয় আলোচনা। 15 জানুয়ারির ভিতর ছয় বিবদমান এলাকার সমস্যা সমাধানের আশ্বাস দুইখান সরকারের। কইনাধরা রাজ্যিক অতিথিশালাত অসম আর মেঘালয়ের মুখ্যমন্ত্রীর উপস্থিতিত অনুষ্ঠিত বৈঠকত দুইখান রাজ্যের আঞ্চলিক কমিটিয়ে গ্রহণ করে অভিমত। বৈঠকের অন্তত আলোচনা ইতিবাচক বলে মন্তব্য মন্ত্রী অতুল বরার। লগতে নতুন বছরত নতুন খবর আহিব বলে মন্তব্য করে 15 জানুয়ারির পূর্বে মুখ্যমন্ত্রীর ওসর পুনের প্রতিবেদন দাখিল করার কথা জানায় মন্ত্রী অতুল বরায়। ডক্টর হিমন্তা বিশ্ব শর্মা, অনারেবল চিফ মিনিস্টার অফ আসাম অ্যান্ড অলসো দি অনারেবল চিফ মিনিস্টার অফ মেঘালয় হ্যাড এ মিটিং টুডে ইন দি স্টেট গেস্ট হাউস ওয়ান্স অগেন অ্যান্ড দ্যাট অলসো আফটার দ্য ইন্সপেকশন ওয়াজ ডন থ্রু আউট দোজ ডেসিগনেটেড প্লেসেস ওয়ার দি ডিফারেন্সেস অ্যাজ ফার অ্যাজ বাউন্ডারি ইস্যু ইজ কনসার্ন has arisen. So today we had a very, very productive, very, very good meeting. Both the chief ministers, they already taken a decision, and the decision is on or before 15th of January, we are going to sit down again, maybe another two times. Then on or before 15th of January, we are going to resolve the issues. And the target is on or before 31st of this December, both the regional committees from Assam as well as from Meghalaya, they need to submit a report to their respective honorable chief minister. And thereafter, again, as I said to you, the in-house meeting will again take place. And once that is done, then on the 15th, we put the target that on or before 15th of January, both the chief ministers will take
এ ফাইনেল কল অর এ ফাইনেল ডিসিশন। ইয়ার আগতে আমার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া নিজে মেঘালয় গৈছিল আর মাননীয় মুখ্যমন্ত্রী কনরাড সাংমা ডাঙরিয়ায়ও তেখেতে সঁহারি জনাইছে, দুইজনে আগবাড়ি আহিছে। তেজপুর আদালতের ঐতিহাসিক রায়, হত্যার গোচরত অভিযুক্ত দুজনক যাবজ্জীবন কারাদণ্ড, অভিযুক্ত দুইজন গৃহরক্ষী বাহিনীর জওয়ান, অভিযুক্ত দুজন হয়েছে অঞ্চন নাথ আর শৈলেন নাথ, যাবজ্জীবন কারাদণ্ড আর 10,000 টাকার জরিমানা বিহে জেলা আর সত্র ন্যায়াধীশের আদালতে। সম্পর্ক ভিনিহিয়েক আর খুলখালি দুই হত্যাকারী, ভিনিহিয়েক শৈলেন নাথ আর খুলখালি অঞ্জন নাথে 2013 সনত হত্যা করেছিল নিজ বিহগুড়ি একেখন গাঁরই দশমন্ত নাথ নামের লোকজনক। তেজপুর আরক্ষী থানাত পঞ্জীভুক্ত 1251/2013 নম্বরের গোচর মর্মে অঞ্জন নাথক আরক্ষী গ্রেপ্তার করে জেললৈ প্রেরণ করেছিল যদিও পরবর্তী সময় জামিনত মুক্তি হয়ে আসছিল। কিন্তু তেজপুর আদালত চলি আছিল হত্যার গোচর। অবশেষত সেশন কেস 227/14 মর্মে জেলা আর সত্র ন্যায়াধীশে হত্যার গোচরত অভিযুক্ত দুয়োকে দোষী সাব্যস্ত করে যাবজ্জীবন কারাদণ্ড আর 10,000 টাকার জরিমানা বিহে। ইতিমধ্যে দুয়োকে আদালতত হাজির করার পিছত তেজপুর কেন্দ্রীয় কারাগারলৈ প্রেরণ করা হয়েছে। আমার 21 আসলে অঞ্জন নাথ এন্ড শৈলেন নাথ 27/9/2013 নিজ বিহুগুড়ি আন্ডার তেজপুর পিএস মার্ডার বাই ইন্টেনশনালি এন্ড নোয়িংলি লাইফ ইমপ্রিজনমেন্ট দিলে আজি আর 10,000 মানে ফাইন দিলে আর যদি টাকা তো দিব নোয়ারে আর হেরি দিছে আর অতিরিক্ত মানে ইমপ্রিজনমেন্ট 3 মাস দিছে।